হেল্ল' এভৰিৱান, এই দেখিছেনে এই চৰাইযোৰ এইযোৰ মই ঊলেৰে বনাইছোঁ নিজ হাতেৰে। চাওকচোন দেখিবলৈ কি সুন্দৰ হৈছে। আপোনালোকক মই দেখুৱাই আছোঁ পাছফালৰ পৰাও। চাওকচোন কি সুন্দৰ হৈছে। এইটোত আপোনালোকে বনাই ঘৰত এইদৰে বনাই সজাই ৰাখিবলৈ পাৰে। খুবেই সহজ, বেছি টান নহয়। মই অৱশ্যে কিদৰে বনালোঁ লং ভিডিঅ'টো শ্বেয়াৰ কৰা নাই, কিন্তু আপোনালোকে যদি চাবলৈ বিচাৰে মই কিদৰে বনালোঁ তেতিয়াহ'লে কমেণ্টত জনাব। মই আপোনালোকৰ বাবে নিশ্চয় বনাম আৰু আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম। আপোনালোকে এইদৰে বনাই সজাই ৰাখিবলৈ পাৰে আৰু বেছিকৈ বনাই ৰাখিলেও দেখাত সুন্দৰ লাগে। ভিডিঅ'টো যদি চাই ভাল লাগিল তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে কমেণ্টতো জনাব। আৰু যদি আপোনালোক মোৰ চেনেলটোত নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। কোনো কঠিন কাম নহয়, আপোনালোকেও এইদৰে বনাই ঘৰত সজাই ৰাখিবলৈ পাৰে।